নমস্কাৰ। লাইফ ইজ বিউটিফুল, জীৱন বৰ অনুপমৰ এটি গুৰুত্বপূৰ্ণ ভিডিঅ' মাজলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টোৰ বিষয়বস্তু হৈছে আমাৰ মাজৰ পৰা হঠাতে হেৰাই যোৱা অসমৰ এগৰাকী প্ৰখ্যাত শিল্পী অৰ্চনা মহন্ত বাইদেউৰ স্মৃতিচাৰণ এটা লেখ্য। তেখেতৰ জীৱন আৰু তেখেতৰ গীতসমূহৰ ওপৰত কিছু কথা আমি আলোচনা কৰিম, লগতে তেখেতৰ দুটিমান কালজয়ী গীত আপোনালোকৰ সবৰ সন্মুখত প্ৰস্তুত কৰাৰ আমি চেষ্টা কৰিছোঁ। আৰু তেখেতৰ সম্পৰ্কে কিছু কথা নতুন প্ৰজন্মৰ মুখেৰে আপোনালোকৰ সন্মুখত আমি প্ৰস্তুত কৰিবৰ চেষ্টা কৰিছোঁ। আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। কোনোবাই যদি ভাবিছিল 2020 চন আৰু ভয়াৱহ হ'ব নোৱাৰে, তেওঁক ভুল প্ৰমাণিত কৰিবলৈ নিয়তিয়ে পৰহি আমাৰ মাজৰ পৰা অৰ্চনা বাইদেউক কাঢ়ি লৈ যায়। বিহু সম্ৰাট খ্যাত খগেন মহন্তৰ সহধৰ্মিনী বা ভাৰতৰ উঠি অহা প্ৰজন্মৰ অন্যতম প্ৰিয় শিল্পী পাপনৰ মাতৃ হৈয়ে ক্ষান্ত নাথাকি স্বপ্ৰতিভাৰে জগত জিনা অৰ্চনা বাইদেউ আছিল এগৰাকী প্ৰকৃত শিল্পী, প্ৰতিভাৰাকৰ তথা অসমৰ গৌৰৱ। অসমৰ শিল্প জগতৰ ভোটাতৰা হৈ জিলিকি ৰোৱা অৰ্চনা মহন্ত, আমাৰ মাজত তেওঁ সদায় কৰ্মৰ মাজেৰে জীয়াই থাকিব, জীয়াই থাকিব তেওঁৰ বৰষা মধুৰ কণ্ঠৰ জৰিয়তে। 1949 চনৰ 18 মাৰ্চ তাৰিখে জন্মলাভ কৰা অৰ্চনা মহন্তই সংগীতৰ প্ৰাৰম্ভিক জ্ঞান মাতৃৰ পৰাই লাভ কৰিছিল, যদিও পৰৱৰ্তী সময়ত বিভিন্ন গুৰুৰ ওচৰত দীক্ষা গ্ৰহণেৰে তেওঁ নিজৰ প্ৰতিভা বিকশিত কৰি তুলিছিল। 1965 চনত আকাশবাণীৰ বাবে গীত বাণীবদ্ধনৰ সময়তে লগ পোৱা প্ৰয়াত খগেন মহন্তৰ সৈতে পৰৱৰ্তী সময়ত মাধৱ দাস আৰু লাৱণ্য দাসৰ কন্যা অৰ্চনা বিবাহ পাশত আবদ্ধ হৈছিল। আকাশবাণীৰ মজিয়াত সুৰৰ আকাশত হ'লো যে মই দিশহাৰাৰ পৰা নিজৰ সংগীত জীৱনৰ আৰম্ভণি কৰা অৰ্চনা বাইদেউ আমাৰ মাজত সদায় সৰ্বকালৰ সৰ্বপ্ৰিয়, জোনটি ওলালে তৰাটি ওলাবৰ সেই পৰিচিত নাৰী কণ্ঠটি হিচাপেই থাকি যাব। ইয়াৰোপৰি ও ফুলপা হালিছ জালিছ হালিকিয় অভুজন চৰাইজনী ইমান নাও যে ঘাটত লাগিল, আৰু স্বামীৰ সৈতে দ্বৈত কণ্ঠত গোৱা পাহাৰৰ জুৰিটি আদি কালজয়ী গীতেৰে তেওঁৰ মৃত্যুৰ পিছতো চিনি যাব সহস্ৰ শ্ৰোতাৰ হৃদয়। বিভিন্ন নাট তথা বোলছবিৰ নায়িকা হিচাপে কৰা অভিনয়ৰ যোগেদিও তেওঁ নিজৰ বহুমুখী প্ৰতিভাৰ চানেকি দাঙি ধৰিছিল। দেশ বিদেশৰ বিভিন্ন মঞ্চ তথা বহুতো অসমীয়া বোলছবিত মইনাজান, সুন্তি, উপগ্ৰহ, মেঘমুক্তি আদিত কণ্ঠদান কৰি নিজা প্ৰতিভাৰ স্বাক্ষৰ এৰি থৈ যোৱা অৰ্চনা বাইদেউ সকলোৰে বাবে আদৰ্শ হৈ ৰ'ব। অনুষ্ঠানৰ আৰম্ভণিতে এগৰাকী যুৱকবি, নৰ্থ লখিমপুৰ মহাবিদ্যালয় স্বায়ত্তশাসিতৰ ছাত্ৰ কেশৱ চাওৰ এটি কবিতা অৰ্চনা মহন্ত বাইদেউৰ বাবে তেখেতে লিখিছে, তেখেতৰ মুখেৰে আবৃত্তি কৰিছে তেখেতে। আহকচোন প্ৰথমতে আমি কবিতাটো শুনি লওঁ। অৰ্চনা মহন্তৰ সমীপেখো, কবিতাৰ কথা আৰু আবৃত্তি কেশৱ চাও। কাণ পাতো আহা, সময়ৰ এই লৌহ কঠিন চৰণত অৰ্চনা মহন্তৰ গান এটিকে শুনো। গানৰ সুৰ নিজৰ দেহাত লৈ তেওঁ কোন কাহিনী বাই আহিছিল স্বৰ্গৰ পৰা, উজাই আহিছিল তেওঁ আন্ধাৰৰ পৰা অষ্টসূৰ্য সীমনা পাৰ কৰি অকাতৰে তেজ লগা দাপোন মচি মচি, আন্ধাৰৰ পৰা পোহৰলৈ আপোনাৰ হৈছিল বিশ্বৰণ ভূমি, আপোনাৰ পদশব্দত হিলোৱা এন্ধাৰটো যেন গজিছিল গাঁৱলীয়া কণ্ঠশিল্পী, ৰ'দ গছকি হালি পৰা বেলিৰ বাটে বাটে আপুনি লৈ আহিছিল চহা জীৱনৰ জয়ধ্বনি, জীৱনৰ কণ্ঠশিল্পী ভাষণত ভাষণৰ প্ৰেমিক আপুনি, ভাষণ মানে মনোৰম সপোন গাঁও কিম্বা চহৰৰ প্ৰকৃতিৰ উমলগা গুণ, আপুনি টোপনি যায় গানৰ স্বপ্নত শুভ্ৰ কোমল চৰ্যাৰ অভ্যন্তৰত আপোন দেখে জোন বেলি আৰু তৰা ছয়াময়া জোনাকৰ নিজানত পোহৰৰ মেলা, আপুনি আপোনাৰ পদশব্দ আৰু গানৰ কলিৰে কম্পিত কৰি তুলিছিলে দেশ প্ৰজাঘৰ আৰু ৰাইজৰ শ্যামলী পথাৰ, গাঁও চুবুৰী নগৰ কিম্বা চহৰ সকলোতে মাথো আপোনাৰ গানৰেই আৱাজ, যেন চৌপাশে জি উঠিছিল আপোনাৰ গানৰেই সমস্ত আকাশ। কেশৱলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। এতিয়া আমি
বাইদেউৰ এটি অতিশয় কালজয়ী গীত, যিটো গীতে আমাৰ বুকুত এটি স্পন্দন সৃষ্টি কৰি যায়। সেই গীতৰ দুটি পংক্তি আপোনালোকৰ সন্মুখত প্ৰস্তুত কৰিছে আমাৰ মহাবিদ্যালয়ৰ ছাত্ৰ লাটুমণি চাংমাই। গীতৰ কথা, জোনটি ওলালে তৰাটি ওলাব, আহকচোন শুনো। নমস্কাৰ, মোৰ নাম শ্ৰী লাটুমণি চাংমাই। মই সাহিত্য সাকিৰ নৰ্থ লখিমপুৰ মহাবিদ্যালয়ৰ শিক্ষাতত্ব বিভাগৰ তৃতীয় সন্মুখীকৰ ছাত্ৰ। প্ৰথমে মই স্বৰ্গীয় অৰ্চনা মহন্ত বাইদেউলৈ শ্ৰদ্ধাঞ্জলি নিবেদিছোঁ আৰু তেওঁ এটি গীত গুণগুণাবলৈ চেষ্টা কৰিছোঁ, ভুল হ'লে ক্ষমা কৰিব। লাটুমণিলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। অৰ্চনা বাইদেউৰ জীৱন, তেখেতৰ শিল্পৰ বিষয়ে কিছু কথা আমাৰ সন্মুখত এতিয়া অৱগত কৰিব নৰ্থ লখিমপুৰ মহাবিদ্যালয়ৰ ছাত্ৰ সাকিতৰ ছাত্ৰী কস্তুৰী বিপুলে। কস্তুৰী বিপুলৰ কথাখিনি শুনো আহকচোন। 1969 চনত মুক্তি লাভ কৰিছিল মেঘ মুক্তি নামৰ বোলছবিখনে। বোলছবিখনত কেশৱ মহন্তই এটা গীত লিখিছিল। গীতটিৰ সংগীত কৰিছিল খগেন মহন্তই। অ ফুলপা হালিছ জালিছ বুলি গীতটিত প্ৰাণ ঢালি কণ্ঠ নিগৰাইছিল কালজয়ী শিল্পী অৰ্চনা মহন্তই। অ ফুলপা হালিছ জালিছৰে পৰা মই নাজান বোলছবিৰ জোনটি ওলালে তৰাটি ওলাবলৈকে খগেন মহন্ত আৰু অৰ্চনা মহন্ত এই দুই শিল্পীৰ জুতিক কোনোকালে অসমীয়াই পাহৰিব নোৱাৰিব। অসমৰ জাতীয় জীৱনত বিহু সম্ৰাট হিচাপে খ্যাত খগেন মহন্তৰ তুলনাত তেওঁৰ পত্নী অৰ্চনা মহন্তৰো শিল্পী সত্তা কোনো গুণে কম নাছিল। অসমৰ সাংস্কৃতিক জগতত নিজৰ কৰ্মৰ চানিকে এৰি থৈ যাবলৈ সক্ষম হোৱা অৰ্চনা মহন্ত অসমৰ জাতীয় শিল্পৰ পথাৰখনত সঁচাকৈ আছিল এক অনবদ্য অৱদানস্বৰূপ। অম্বিকাগিৰি নগৰৰ নিগাজী পামত সংগীত সাধনাৰে অৰ্চনা মহন্তই অসমৰ লোকসংগীতক এক নতুন ধাৰালৈ তুলি ধৰিছিল। সৰুৰে পৰা গীত গোৱা অৰ্চনা মহন্তই 1965 চনত আকাশবাণীৰ শিল্পী হিচাপে স্বীকৃতি লাভ কৰিছিল। 300 শতাধিক গীতত কণ্ঠ নিগৰাইছিল এগৰাকী মহান শিল্পীয়ে। মাটিৰ স্বৰ্গ নামৰ এখন অসমীয়া বোলছবিত নায়িকাৰ ভূমিকাত অভিনয় কৰাৰ লগতে আৰু প্ৰায় কেইবাখনো নাটকত অভিনয় কৰিছিল এগৰাকী মহান শিল্পীয়ে। প্ৰকৃতাৰ্থত অৰ্চনা মহন্তৰ বিয়োগ এটা জাতিৰ বাবে অত্যন্ত দুখজনক। প্ৰথম অৱস্থাত পুৰুষোত্তম দাসে গীত গোৱাবলৈ ৰেডিঅ' চেণ্টাৰলৈ লৈ যোৱা অৰ্চনা মহন্তই পাছলৈ ৰেডিঅ' চেণ্টাৰৰ ডি হাই গ্ৰেডৰ শিল্পীৰূপে খ্যাতি অৰ্জন কৰিছিল। অৰ্চনা মহন্তই অসমৰ লোকসংগীতক প্ৰকৃতাৰ্থত এক নৱতম ৰূপ প্ৰদান কৰিছিল। অসমৰ মাটিৰ গোন্ধেৰে জীপাল অৰ্চনা মহন্তৰ গীতৰ মাজেৰে যেন বহাগ আহিছিল। বিহু সম্ৰাট খগেন মহন্তৰ দৰে অৰ্চনা মহন্ত যেন আছিল বিহু সম্ৰাজী। সহজীৱনক গীতৰ সুৰে ধৰি ৰখা খগেন মহন্ত আৰু অৰ্চনা মহন্ত আছিল অসমীয়া সংগীত জগতৰ নতুন ধাৰাৰ বাটকটীয়া স্বৰূপ। অসমীয়া গ্ৰাম্য জীৱনৰ লোকসংগীতক অৰ্চনা মহন্তই তুলি ধৰিছিল তেখেতৰ গীতৰ মাজেৰে। অসমীয়া শিপিনীৰ তাঁতশালৰ ৰেঙনি,
মাকো মহুৰাৰ খেলক জীৱন্ত ৰূপত দাঙি ধৰিছিল তেখেতে গীতৰ মাজেৰেই। অৰ্চনা মহন্তৰ কণ্ঠত নিগৰিছিল বাঁহৰ কাঠি বোলাই ঢল পোৱাতে চোতাল ধৰা ন বোৱাৰীৰ ৰূপ। প্ৰকৃতাৰ্থত অসমৰ সমাজৰ পৌৰাণিক সমাজ ব্যৱস্থা আৰু লোকসংগীতৰ মাজেৰে প্ৰবাহিত হৈ থকা জনজীৱনৰ পুৰণি দিনবোৰক ধৰি ৰাখিছিল এইগৰাকী মহান শিল্পীয়ে তেখেতৰ গীতৰ মাজেৰেই। এয়া আছিল কস্তুৰী বিপুল। তেখেতে অৰ্চনা বাইদেউৰ গীতসমূহ, তেখেতৰ শিল্পৰ ওপৰত কিছু কথা আমাক অৱগত কৰিলে। যেতিয়া আমি অৰ্চনা মহন্ত বাইদেউৰ কথা আলোচনা কৰোঁ, তেতিয়া আমাৰ মনলৈ আহে তেখেতে গীত গাই থৈ যোৱা গীতসমূহৰ লগতে আমাৰ অসমৰ এটা অতিশয় গুৰুত্বপূৰ্ণ ধাৰা, লোকগীতসমূহৰ প্ৰতি থকা তেখেতৰ অৱদানৰ বিষয়ে। অৰ্চনা বাইদেউ কেইবাটিও লোকগীত তেখেতে নিজেও গাইছে আৰু দ্বৈত কণ্ঠ হিচাপে তেখেতৰ স্বামী বিহু সম্ৰাট খগেন মহন্ত ডাঙৰীয়াৰ লগতো গাইছে। গতিকে অৰ্চনা মহন্ত বাইদেউৱে গোৱা এটি সুন্দৰ লোকগীত অ' সুন্দৰী ৰাধে মাই, এই লোকগীতটো আমাৰ সন্মুখত প্ৰস্তুত কৰিছে নৰ্থ লখিমপুৰ মহাবিদ্যালয় স্বায়ত্তশাসিতৰ ছাত্ৰ সুদীপ্ত শইকীয়াই। আহকচোন সুদীপ্তৰ কণ্ঠত অৰ্চনা বাইদেউৰ এই লোকগীতটো শুনো। নমস্কাৰ, মোৰ নাম শ্ৰী সুদীপ্ত শইকীয়া, মোৰ ঘৰ লখিমপুৰ বিহপুৰীয়া। অসমৰ স্বনামধন্য শিল্পী অৰ্চনা মহন্ত বাইদেউৰ বিয়োগত আমি সঁচাকৈ মৰ্মাহত হৈছোঁ। তেখেতলৈ শ্ৰদ্ধাঞ্জলি জনাই তেখেতৰ এটি গীত গাবলৈ মাতিবলৈ চেষ্টা কৰিছোঁ। ধন্যবাদ জ্ঞাপন কৰিছোঁ। অনুষ্ঠানৰ শেষত আমি এটি গীত আকৌ এবাৰ শুনিব বিচাৰিছোঁ নৰ্থ লখিমপুৰ মহাবিদ্যালয়ৰ ছাত্ৰ চম্পক বৰাৰ কণ্ঠত বাইদেউৰ এটা অতিশয় কালজয়ী গীত, হালিকিঅ' অভুজন চৰাইজনী। আৰু এই গীতটোৰ লগে লগে আজি আমাৰ আলেখ্যৰ আমি সামৰণি পেলাম। গতিকে গীতটিৰ মাজলৈ যাওঁ। নমস্কাৰ, মোৰ নাম চম্পক বৰা, মই উত্তৰ লখিমপুৰ মহাবিদ্যালয়ৰ ছাত্ৰ। অৰ্চনা মহন্ত বাইদেউৰ কণ্ঠ এটি গীত গাবলৈ ওলাইছো, ফুলকুটিবোৰ মাৰ্জনা কৰিব। অপুজনী চৰাই যদি তৰা তালতি পৰি কেনৈ দেখিব, অপুজনী চৰাই যদি তৰা তালতি পৰি কেনৈ দেখিব, অপুজনী চৰাই যদি তৰা তালতি পৰি কেনৈ চিঙি দেখিব, মোৰ বুকুৰ হে পাখিনী তই পাউল লগাই ধৰি অ হালিকি জল বাবলে কঠিয়ালি গোটা, হালিকি অপুজনী চৰাই যদি তৰা তালতি পৰি
অসম থকালৈকে অমৰ হৈ ৰ'ব খগেন অৰ্চনাৰ জ্যোতি। তেওঁলৈ এয়া আছিল আমাৰ অশ্ৰুসিক্ত শ্ৰদ্ধাঞ্জলি। আমি তেওঁৰ বিদেহ আত্মাৰ সদগতি কামনা কৰিছোঁ। আশা কৰোঁ আপোনালোকে আটাই অৰ্চনা মহন্ত বাইদেউৰ স্মৃতিত আমি প্ৰস্তুত কৰা এই আলেখ্যটো চাই ভাল পালে। যদিহে আপোনালোকে ভাল পালে তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব প্ৰিয়জনৰ সৈতে। আৰু অৰ্চনা বাইদেউৰ স্মৃতিত আমি সকলোৱে তেখেতৰ এই গীতসমূহ আমি উপলব্ধি কৰোঁ। নতুন প্ৰজন্মৰ মাজলৈ তেওঁলোকৰ গীতসমূহ, তেওঁলোকৰ যি শিল্প আছিল তাক আমি কঢ়িয়াই লৈ যাবলৈ চেষ্টা কৰোঁ। গতিকে এইটো বাৰ্তাই আপোনালোকৰ মাজত আমি দিবলৈ খুজিছোঁ। গতিকে আপোনালোকক ধন্যবাদ জনাইছোঁ আমাৰ এই ভিডিঅ'টো চোৱাৰ বাবে। আৰু আমাৰ এই উঠি অহা প্ৰজন্মৰ প্ৰতি আপোনালোকে যাতে তেওঁলোকক আশীৰ্বাদ কৰে, তেওঁলোকক শুভকামনা আছে যে অনাগত সময়ত তেওঁলোকে তেওঁলোকৰ যি প্ৰতিভা তাৰো বিকাশ কৰিব পাৰে। আৰু এই যিসকল আমাৰ পুৰুধা ব্যক্তি শিল্পী আছে তেখেতলোকৰ দেখাই থৈ যোৱা বাটেৰে যাতে তেওঁলোকে সঠিক বাটেৰে বাট বুলিব পাৰে, তাৰ বাবে তেওঁলোকক আপোনালোকৰ শুভেচ্ছা জ্ঞাপন কৰিব। আপোনাক আটাইলৈকে ধন্যবাদ জ্ঞাপন কৰি আজি আমাৰ এই আলেখ্যটো ইমানতে সামৰণি পেলাইছোঁ। মই ডক্টৰ সুজেংপা গগৈ আপোনাকে চাই আছে আপোনালোকৰ প্ৰিয় চেনেল লাইফ ইজ বিউটিফুল, জীৱন বৰ অনুপম।